নমস্কাৰ বন্ধুসকল, বিন্দাস নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলো ভালে আছে। আৰু বন্ধু এজনে কমেণ্ট কৰি সুধিছিল যে আমাৰ অসম পুলিচৰ ৰিটেন এক্সামৰ কাৰণে কোনখন বুক পঢ়িব লাগিব। আচলতে বুক কোনখন বুলি কথা নাই, বিভিন্ন ধৰণৰ বুক আছে, আপুনি বিভিন্ন ধৰণৰ বুক পঢ়ি ল'ব পাৰে অসম পুলিচৰ কাৰণে। অকল বুক পঢ়াই নহয়, বিভিন্ন ধৰণৰ আপুনি চাব পাৰে পেপাৰবোৰ, আগৰ গুগলত চাৰ্চ কৰি চাব পাৰে আগৰ পেপাৰ কেনেকুৱাকৈ আহিছিল। তাৰপিছত মই আপোনালোকক বৰ্তমান জি কেৰ কুৱেশ্যন ধুনীয়া ধুনীয়া বনাই থৈ দিয়া আছে। মই ভাবিছোঁ যে জি কেৰ কুৱেশ্যন দিবলৈ মই আৰম্ভ কৰিম অহা দুদিনমান পিছত। দুদিন বুলি কওঁতে আৰু দুদিনমান পিছত কৰিম, বেছিদিন আৰু নলওঁ। কাৰণ কিয়, যিহেতু যদি পাছ কৰি আহিছে ৰিটেন এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন কৰি থাকক, যদি ইণ্টাৰভিউ দিয়া নাই তেনেহ'লে ৰানিংটো আপোনালোকে ভালকৈ কৰিব বুলি আশা থাকিল। আৰু মোৰ এখন কিতাপ আছে, সেইখন কিতাপ মই দেখুৱাই দিছোঁ। এইখন মই এপ্লাই কৰি, আপোনালোকে বিশ্বাস কৰিব, এপ্লাই কৰিয়ে মই এইখন কিতাপ কিনি আনিছিলোঁ 2018 চনত এপ্লাই কৰিয়ে। তাৰপিছত আজি কিমান দিন হ'ল, কিন্তু কিতাপখন বহুত দিন আছে ন, তাৰ কাৰণে মানে ছিঙি গৈছে। তথাপিও ইয়াক মই ভালকৈ ৰাখিছোঁ, ইমান বছৰ হ'ল, ছিঙিটো যাবই আৰু। তাৰপিছত অ'ত আছে ত'ত আছে এনেকুৱাকৈ, তাৰপিছতে ইয়াক যিহেতু ভালকৈ ৰাখিছোঁ আৰু বৰ্তমান ইয়াতে বৰ ধুনীয়া ধুনীয়া কুৱেশ্যন আপোনালোকে দেখিবলৈ পাব। তাৰপিছতে জি কেৰ কুৱেশ্যন আছে ধুনীয়া ধুনীয়া। তাৰপিছতে আপোনালোকক মই প্ৰতিদিনে নোৱাৰিলেও দুদিনৰ মূৰত হ'লেও মানে জি কেৰ কুৱেশ্যন মই দিবলৈ চেষ্টা কৰিম, যিহেতু মই মেথছখিনি ইমান নাজানো। তথাপিও জি কে মানে পুৰণি পেপাৰত যিবিলাক প্ৰশ্ন আহিছিল সেইবিলাকৰ প্ৰশ্ন আৰু কোনবিলাক প্ৰশ্ন বেছিকৈ অহাৰ চান্স থাকে সেইবিলাক প্ৰশ্ন মই দিবলৈ চেষ্টা কৰিম। আৰু আজি মই এই ভিডিঅ'টো বনোৱাৰ কাৰণ হৈছে যে বন্ধু এজনে সুধিছিল যে কিতাপ কোনখন পঢ়িব লাগে। যিকোনো কিতাপ পঢ়ি থাকা, ভালকৈ প্ৰিপাৰেশ্যন কৰি থাকা, গ্ৰামাৰ চাবা, তাৰপিছত জি কে, তাৰপিছত ৰিজনিং আৰু মেথছ, এইখিনি পাৰিলে আৰু আপোনাৰ কোনো কথা নাই। যদি আপুনি যদি ৰিটেনত যদি 30টা ল'ব পাৰে তেনেহ'লে আপোনাৰ মেৰিটত অহাৰ পূৰা চান্স আছে, 30টা পালে। যদি ফিজিকেলত যদি মাৰ্ক অলপ পাইছে, ফিজিকেলত মাৰ্ক পালে আপুনি ৰিটেনত 30 বা 26 ইমান পালে আপোনাৰ নাম আহিব। তাৰ কাৰণে আৰু মই ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আজি যিহেতু কিতাপৰ কাৰণে আহিলোঁ, আগলৈকে মই জি কে কুৱেশ্যন দিম বুলি আশা কৰি আছোঁ। আৰু আপোনালোকে সকলোকে আশা কৰোঁ যে সকলোৱে এই কুৱেশ্যনসমূহ অংশগ্ৰহণ কৰে যাতে সকলোৱে পাছ হয়, তাকে মই আশা কৰোঁ। আৰু মই ভিডিঅ'টো বেছি দীঘল নকৰোঁ, যদি প্ৰথমবাৰলৈকে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। জয় অসম।